মা, তুমি যদি তোমাৰ বোৱাৰীৰ কথা পাতিবলৈ আহিছা তেতিয়াহ'লে মই এটা কথা কৈ দিওঁ যে মই মেণ্টেলি অলপ ডিষ্টাৰ্ব হৈ আছোঁ আৰু বৰ্তমান মোৰ তাইৰ কথা একো পাতিবলৈও মন নাই, মোৰ তাইৰ বিষয়ে শুনিবলৈ মন নাই। পুৰুষৰ মনৰ দুৱাৰ পেটৰ ৰাস্তাৰে গৈহে খুলিব পাৰি, আৰু তুমি যদি অভিৰ খং কমাব বিচৰা তুমি কিন্তু এবাৰ এপ্লাই কৰি চাব পাৰা। জোনাকী কাৰেং উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।